হাতত মেশিন গান লৈ নতুন ৰূপত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং। ভাৰতীয় নৌসেনাৰ আটাইতকৈ শক্তিশালী যুঁজাৰু জাহাজ আই এন এছ বিক্ৰমাদিত্যত অনন্য ৰূপত দেখা গ'ল ৰাজনাথ সিঙক। দিনজোৰা কাৰ্যসূচীৰে যুঁজাৰু জাহাজ আই এন এছ বিক্ৰমাদিত্যত কটালে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে। মন্ত্ৰীগৰাকীৰ লগত থাকে নৌসেনা প্ৰধান এডমাইৰেল কৰমবীৰ সিং। थोड़ा पीछे आ जाइए आप।